মোক কিয় সুধিব? এই গোটেই কথাখিনি হোৱাৰ পিছত তাৰপিছত এটা পৰিস্থিতি বেয়াৰ ফালে ঢাল খাব ধৰিলে, তেওঁলোকৰ উৎপাত, তেওঁলোকৰ উদ্ভণ্ডালি, তেওঁলোকৰ অবাস্য মাত। তাৰপিছত মই শংকিত হৈ মই গাড়ীত পুনৰ বহিলোঁ, বহি মই ঘৰলৈ যাবলৈ, মই বোলো ৰাস্তা এৰি দিয়ক, মই আপোনাৰ লগত কথা নাপাতোঁ, মই ঘৰলৈ যাওঁ। তো মই ঘৰলৈ যাবলৈ কাৰণে গাড়ীত বহি ঘৰলৈ যাবলৈ আৰম্ভ কৰাত মোক গাড়ীৰ পাছফালে তেওঁলোকে আক্ৰমণ কৰি মোৰ গাড়ীৰ পাছফালে বাম্পাৰ চাম্পাৰ গোটেই ক্ষতিসাধন কৰে। তাৰপিছতে সেই তৰ্কাতৰ্কি হৈ থকা সময়ত বেছিভাগ মুখেই মই অচিনাকি পালোঁ। তাৰে কিন্তু এজনক, যুৱক কংগ্ৰেছৰ এজন সদস্য, মই চিনি পালোঁ। তেখেতক মই বিভিন্ন সময়ত দেখোঁ কংগ্ৰেছৰ কাম কাজত তেওঁ জড়িত থাকে, নীলোৎপল বৰবৰুৱা বুলি। আৰু তেখেতৰ নামত মই ইতিমধ্যে গেলেকী থানাত এটা FIR লজ কৰিছোঁ। ইতিমধ্যে পুলিচে মোক জনোৱা মতে তেওঁক এৰেষ্টো কৰিছে আৰু তেওঁৰ লগত আৰু বিভিন্নজন ব্যক্তি জড়িত আছে। এই গোটেই ঘটনাটোক আচলতে বৰ্তমান আজিৰ সময়ত, এই সময়ত এটা বৃহৎ ডাঙৰ ৰহস্য আছে। কংগ্ৰেছৰ গুণ্ডা বাহিনীৰ এটা আক্ৰমণ হৈছে মোৰ ওপৰত, আৰু এই আক্ৰমণ আজিৰ প্ৰথম নহয়। বিভিন্ন সময়ত কংগ্ৰেছী গুণ্ডা বাহিনীৰ দ্বাৰা আমাৰ আৰ্চাৰ কৰ্মকৰ্তাৰ ওপৰত আক্ৰমণ চলি আহিছে বিভিন্ন সময়ত, আৰু এইবাৰ নাজিৰা সমষ্টিত বিশেষকৈ দেৱব্ৰত শইকীয়া ইয়াত প্ৰতিনিধিত্ব কৰিছে কংগ্ৰেছ দলৰ পৰা, আৰু তেওঁৰ নেতৃত্বতে এদল এই গুণ্ডা বাহিনী বুলি মই অভিহিত কৰিছোঁ। আৰু সেই গুণ্ডা বাহিনীয়ে চাহজুৰি ছাত্ৰ সন্থাৰ মই সভাপতিৰ দায়িত্বত আছোঁ। সভাপতিগৰাকীকে এনেধৰণে আক্ৰমণ কৰা, এনেধৰণে অপদস্থ কৰা, এনেধৰণে মোৰ গাড়ীৰ ক্ষতিসাধন কৰা, ইয়াৰ গোটেই বিষয়টো এটা উচিত তদন্ত আমি আজিৰ তাৰিখত বিচাৰিম। আৰু উচিত তদন্তৰ জৰিয়তে যিসকল দোষী ব্যক্তি এই ঘটনাত জড়িত, যিসকল ব্যক্তি দোষী, তেওঁলোকক উপযুক্ত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি চাহজুৰি ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আবেদন জনাম আৰু দাবী জনাম।